রাজ্যের নিবনুয়া ডাক বিভাগের বঞ্চনা। এবছরে নোলাল জেডিএস পদর ফলাফল। আমি অসম গ্রামীণ ডাক সেৱক 2019 বর্ষর আবেদনকারী। আমি কেন্দ্রীয় সরকারক স্পষ্টভাবে সকিয়াই দিও, আপনাদের অসমৰ নিবনুয়ার ভবিষ্যৎ লৈ হেতালি খেলা বন্ধ করক। গোটে প্রক্রিয়াটো এক বছর সম্পূর্ণ হওয়ার পথত তথাপিও ভারতীয় ডাক বিভাগে অসম সার্কুলার 919টা পদর ফলাফল ঘোষণা নকরিলে। আমি স্পষ্টভাবে দেখা পাইছো কেন্দ্রীয় সরকারে অসমৰ নিবনুয়ার লগত অন্যায় করে আছে, ভারতীয় ডাক বিভাগে অসমৰ নিবনুয়ার লগত চূড়ান্তভাবে গাফিলতি করে আছে। ভারতীয় ডাক বিভাগ কেন্দ্রীয় সরকারের বিরুদ্ধে নিবনুয়ার ক্ষোভ। প্রায় এবছরের পাছতো ডাক বিভাগের অসম সার্কুলে প্রকাশ নকরিলে 919টা গ্রামীণ ডাক সেৱক পদর ফলাফল, যার বাবে ভুক্তভোগী নিবনুয়ার ক্ষোভ সোশ্যাল মিডিয়ার লগতে বিভিন্ন মাধ্যমত। আগস্ট 2019 চনত ডাক বিভাগৰ অসম চাৰ্কুলে 919টা জিডিএছ পদৰ বাবে বিজ্ঞাপন যোগে আৰম্ভ কৰিছিল অনলাইন পঞ্জীয়ন। কিন্তু তাৰ পাছতো উকলিল প্ৰায় 5 মাহ সময়। কিন্তু অভিযোগ অনুসৰি অতি ৰহস্যজনকভাৱে 919টা পদৰ ফলাফল ঘোষণা কৰাৰ পৰা বিৰত আছে ডাক বিভাগৰ অসম চাৰ্কুল, কিয়নো অসমৰ লগতে দেশৰ বিভিন্ন ৰাজ্যত হাজাৰ হাজাৰ জিডিএছ পদৰ বাবে একে সময়তে জারি হয়েছিল বিজ্ঞাপন। কিন্তু অসম সার্কুলার বাদে আন সমূহ রাজ্যই ইতিমধ্যে ফলাফল ঘোষণা করে নিযুক্তি দিছে নিবনুয়াক। আগস্ট মাহত অসম গ্রামীণ ডাক সেৱকৰ কারণে 919টা পদৰ কারণে সরকারে চাকরির বাবে আবেদন বিচাৰিছিল। কিন্তু আমি দেখিবলৈ পালোঁ অন্য যিবিলাক রাজ্য আছে এই রাজ্যবিলাকৰ ইতিমধ্যে রিজাল্ট ঘোষণা করলে আৰু লৰা তাৰে যিবিলাক নিবনুৱা তেওঁলোকে সংস্থাপনও পালে, তাৰে চাকরি যোগদান করলে, তেওঁলোকে দৰমহা পালে। কিন্তু অসমৰ ক্ষেত্ৰত আমি দেখিবলৈ পালোঁ যে আজিলৈকে এই 919টা পদৰ কারণে নিযুক্তি তেওঁলোকক চাকরি কোনে কোনে পালে তাৰ আজিলৈকে আসলে রিজাল্টে দিয়া নাই। গতিকে এই কথাটোৱে প্রমাণ করে যে কেন্দ্রীয় সরকারখনে যে অসমৰ প্ৰতি তেওঁলোকৰ যি দৃষ্টিভঙ্গী তেওঁলোকে সেই কথাটো এই কথাটোৱে প্ৰমাণ কৰি দিছে। বহিৰাজ্যৰ নিবনুৱাক ৰঙা দলিচা কিয়? তথ্য অনুসৰি ডাক বিভাগৰ অসম চাৰ্কুলে 2020 চনৰ 27 জানুৱাৰীত কিছু সাল সলনিৰে জিডিএছ পদৰ বাবে নতুন বিজ্ঞাপন প্ৰকাশ কৰিছিল, য'ত প্ৰাৰ্থীয়ে অসমীয়া, বড়ো আৰু বাংলা ভাষাৰ যিকোনো এটা ভাষা জানিলেই আবেদনৰ বাবে যোগ্য হ'ব বুলি উল্লেখ কৰিছিল। কিন্তু ইয়াৰ আঁৰত এক ষড়যন্ত্র লুকাই থকাৰ অভিযোগ একাংশৰ। এই বিষয়টো যথেষ্ট চিন্তনীয়, কারণ যেতিয়া বঙালী ভাষায় এজন বঙালীজনা যিজনে দশম শ্রেণীলৈকে বঙালী পঢ়িছে, বাংলা ভাষা পঢ়িছে, সেই বাংলা ভাষা মাধ্যমৰ ছাত্রজনে যেতিয়া অসমৰ যিকোনো জায়গাত, আজি শিবসাগৰ, আজি যোৰহাটত এপ্লাই কৰিব পৰা হ'ব, তাতো তেওঁলোকে চাকৰি কৰিব পৰা সক্ষম হ'ব। অর্থাৎ ওয়েস্ট বেঙ্গলৰ ছাত্র, ইয়াত যিহেতু ডোমিচাইলৰ কোনো চাৰ্টিফিকেশ্যনৰ প্রয়োজন নাই, গতিকে ওয়েস্ট বেঙ্গল, পশ্চিমবঙ্গৰ এজন ছাত্ৰই, পশ্চিমবঙ্গৰ এজন নিবনুৱাই যদি অসমত এপ্লাই কৰে আৰু তেওঁ অসমৰ যিকোনো স্থানত, ব্ৰহ্মপুত্ৰ উপত্যকাৰ যিকোনো স্থানত তেওঁ চাকৰি পাবলৈ সক্ষম হ'ব। গতিকে এই অসমৰ বাবে ওলোৱা 919টা পদত বেছি সংখ্যক যুৱক যুৱতীৰ আমাৰ সম্ভাৱনা আছে ৱেষ্ট বেংগলৰ পৰা তেওঁলোকে এপ্লাই কৰিব। ৱেষ্ট বেংগলৰ ছাত্ৰ ছাত্ৰী, ৱেষ্ট বেংগলৰ যুৱক যুৱতী নিবনুৱাসকলৰ ছিলেকশ্যন হোৱাৰ সম্ভাৱনা বেছি। এতিয়া প্ৰশ্ন উঠিছে, ডাক বিভাগৰ অসম চাৰ্কুলে অন্য ৰাজ্যৰ দৰে এই ফলাফল ঘোষণা কৰাৰ ক্ষেত্ৰত কিয় প্ৰদৰ্শন কৰিছে অনিহা? এই ক্ষেত্ৰত উচিত ব্যৱস্থা গ্ৰহণ কৰিবনে ভাৰতীয় ডাক বিভাগে? ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।